কি খবৰ ৰাইজ, আশা কৰিছোঁ সকলো ভালেই আছে। পুনৰ আকৌ এটা ভিডিঅ' লৈ আপোনালোকৰ মাজত আহিছোঁ। ভিডিঅ'টো ভালদৰে চাব। আজি আমি শিকিম ইনভাৰ্টাৰ কেনেকৈ ইনষ্টল কৰিব পাৰি। ভিডিঅ'টো অলপ দীঘলীয়া হ'ব পাৰে, স্কিপ নকৰাকৈ চাই থাকিব কমপ্লিট, তেতিয়াহে কিবা শিকিব পাৰিব। তেতিয়াহ'লে ব'লকচোন পলম নকৰি আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ। আমার থেকে পানি লাগে গাইস, ব্যাটারিগুলো লাগে পানি। এখানে ব্যাটারিগুলো প্রায় সাইড করে গেছে আমার মনে হয়। মানে সেগুলো দেওয়া হয়ে যায় আমি বলতে আমি ঘরতে নিয়ে গিয়ে দিয়ে করতে পারি। আমি ইনস্টল করি, আমি ইনস্টল করে দেওয়া হয়েছে। ওকে defination এগুলো defination this is lumination 158 হয় ওকে এসে এটা আমি এটা দেখা দিই ইয়াতে আমার ইনস্টল বাহুবলি আপনাকে শুনতে ओके इंद्र बच्चे लगे जाओ हम काम करोगे माइक्रो देखो EB 900 ठीक है ओके গাইজ বিৰাট গৰম দেখা পাইছেনে এইবিলাক খুন পাচিনে কি কামাই বুলি যে কয় এনে নকয় গাইজ এইবিলাক দেখিছে পজিটিভ আমার হয়ে গেল পজিটিভ
পজিটিভ পইণ্টটো লগাম আমি। তাৰ আগতে খুলি লওঁ। হৈ আছেনে? অ'কে। এইটোত গাইছ অলপ লগাওঁতে অলপ স্পাৰ্ক কৰিব পাৰে, ভয় খাব দৰকাৰ নাই একো। ধুনীয়াকৈ বিন্দাছ লগাব, একো নাই। হনুমানৰ নাম লৈ ধুনীয়াকৈ লগাব। অলপ মানে জেল দিয়া আছে, অলপ জেল দিয়া আছে, সেইকাৰণে অলপ হাতখন পিছল হৈছে মানে মোৰো। যিমান পাৰে ধুনীয়াকৈ টাইট দি দিব, যিমান পাৰোঁ দি দিছোঁ টাইট। অ'কে, এতিয়া আমাৰ কানেক্ট হৈ গ'ল। এইডাল আমাৰ দেখিছে, এইটো ওচৰত দেখুৱা, এইটো আমাৰ এইটোৰ পৰা আউটপুট ওলাব। এইটো আমাৰ ইনপুট, বেটেৰীটো চাৰ্জ কৰাৰ কাৰণে এইটো ইনপুট। আমি মেইন পাৱাৰত দিম, এইটোৰ পৰা আউটপুট ওলাই যাব। অ'কে, আৰু এটা দেখাই দিওঁ বস্তু, এইটো আমাৰ ফিউজ বুলি কয়। এইটো আমাৰ ফিউজ বুলি কয়। কেতিয়াবা সেইটোৰ কাৰণে মই দেখাই দিব পাৰিলোঁ, সেই বস্তুটো ওলাব নোখোজে, কিয় বা ওলাব নোখোজে, ওলাব খোজা নাই। হাতখনো গাইছ পিছল হৈ আছে ন, সেইকাৰণে ওলাব বিচৰা নাই। চোৱাচোন, ট্ৰাই কৰা, ওলাই দেখাই দিওঁ এবাৰ। ওলাইছে। দেখিছে, এইটো ফিউজ। অ'কে, এইটো ফিউজ। অ'কে, এইটোৰ কাৰণেও কেতিয়াবা এইটো আপোনাৰ ইয়াত ডিছকানেক্ট হৈ যায়, কেতিয়াবা পাৱাৰ নাপায়, শ্বৰ্ট চাৰ্কিটত হৈ যায়। খাই দিলেও কেতিয়াবা চাব পাৰিব নিজে। আমি UPS on। অ'কে, আমি এতিয়ালৈকে পাৱাৰ দিয়া নাই ইয়াতে, এতিয়া আমি পাৱাৰ দিম। হ'ব, এতিয়াতো চলি আছে, এইটো অফ কৰিলোঁ। এতিয়া আমি দিম পাৱাৰ, আউটপুট উলিয়াই দিলোঁ। এইটো আমি লাগি যাব আমাৰ আউটপুটত, দেখিছে, এইটো আউটপুটত, এইটো আমাৰ আউটপুট লাগি যাব ইয়াতে। আৰু ইনপুট যে দেখিছে, এইটো ইনপুটটো আমাৰ দেখাই দিব, এইখন দেখিছে ইনপুটখন, এইখন আমাৰ ইনপুটটো লাগি যাব। অ'কে, ভিডিঅ'টো চাই ৰাইজ কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। আৰু ভিডিঅ'টো চাই যদি কিবা শিকিব জানিব পাৰিছে, আগলৈও শ্বেয়াৰ কৰি দিব। আৰু আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব একেবাৰে নাপাহৰিব। তেতিয়াহ'লে আকৌ আগলৈ লগ পাই আছোঁ, আকৌ এটা নতুন ভিডিঅ' লৈ। তেতিয়াহ'লে আজিলৈ নমস্কাৰ, জয় অসম।